অনুষ্ঠিত হৈছে ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক আমি পুনপটেকৈ গৈছো সংবাদ মেলৰ মাজলৈ সংবাদ মেল সম্বোধন কৰিছে মন্ত্ৰী কেশৱ মহন্ত আৰু ৰণোজ পেগুৱে মাননীয় কেবিনেটে অনুমোদন দিছে মিউজিয়ামত আমাৰ 94 থাকিব আৰু কোর্ট কেছ লাগি থকা কাৰণে 50টা আমাৰ আমি আকৌ আমাৰ জেনুকা সিস্টেমত ৰখা হয় এনুকা ৰাখিম আৰু আমি ডিষ্ট্ৰয় কৰিম 2417 केबिनेटर बाकी सिद्धांत कईटा आपनालोकर ऊर मैं अवगत करूँ प्रधानमंत्री फसल बीमा योजना प्रधानमंत्री फसल बीमा योजना आमार इयात जी जो 16-17 बर्षर प्राय आरम्भ हुई इयात जितु बेनिफिशियरी होई प्रकृतते जितु अंश आमी बीमा करार कारणे दिब लागे मैं अकमान भांगी कोई दिसु जे आजि बीमा करार बाबे जितु प्रीमियम 5% धरिलो 5% दायित्वटो एनेकुआ सेंट्रल गवर्नमेंटे 1.5% स्टेट गवर्नमेंटे 1.5% आरो जी क्लेम करे बेनिफिशियरी तेओलोकर 2% थाके एतिया आमार राज्य सरकारर भागर 1.5% तो दिसे तार बाबे तार उपरियो एई जितु जीजन बेनिफिशियरी तेओर होय जितु 2% सेइतु राज्य सरकारे दायित्व लैछे और राज्य सरकारे कृषक सकलर ए दायित्व तो लई राज्य सरकारे सम्पूर्ण 3.5% एतिया आमी बीमार जितु प्रीमियम एतु दिब लगा हुइसे आरो तार कारणे आजि 379 कोटी टका केबिनेटे मुकलि करि दिसे कृषक सकलर ए प्रधानमंत्रीर कृषक जितु फसल बीमा योजना प्रधानमंत्री फसल बीमा योजनार कारण यह मुकलि दिया ठीक तेनेके आमी नाबार्ड 27 98 कोटी टका जल सम्पद विभाग कारण आज मुकलि दिया जल सम्पद विभाग काम काज कारण आज 98 कोटी टका आमी नाबार्ड 27 आमी मुकलि दिसु यार उपरी आपनलोके जाने जे गुवाहाटी म्युनिसिपालिटी कर्पोरेशनर अंडारत जिबिलाक खेला रिक्सा तार पिसते माने इलेक्ट्रॉनिक रिक्सा जिखिनी आसे एखिनिर क्षेत्रत लाइसेंस लब लागे आरो लाइसेंसर फीस दिब लागे आजि लाइसेंसर फीस तो रेहाई दिया हुइसे रिक्सा ठेला कोनेउ लाइसेंसर फीस दिब नालागे तेओलोके माने लाइसेंसर ग्रहण करोतेउ फीस दिब नालागे आरो रिनु करोतेउ फीस दिब नालागे आरो एटा कथा आमी ठीक करिसु तेखेत हकले जाते अफिसत गय लाइसेंस लब नालागे ए बिषयतु आजि केबिनेटे गुवाहाटी म्युनिसिपल कर्पोरेशनक परीक्षा करिबले दिसे जे अनलाइन लाइसेंस केनेके लब परा जाबो अनलाइन लाइसेंस लब लोवार कारणे जिखिनि प्रक्रिया ए प्रक्रिया तो व्यवस्था करिबले कैसे तार आगते परीक्षा करि साइ लबले दिसे इयात जदि किबा असुविधा नाय तेतिया होले अनलाइन लाइसेंस हबो फ्री लाइसेंस हबो सेइ जि हकल रिक्सा ठेला चलाय आसे तेखेत हकले लाइसेंस बा लाइसेंस लाइसेंसर फीस बा अफिसत गय जाते तेनलके कोनो धरने অসুবিধাত পৰিব নালাগে তার কারণে এটো আজি কেবিনেটে সিদ্ধান্ত লৈছে আৰু এটা আমাৰ বিশেষকৈ বাগিচাৰ লোকসকলৰ বহু দিনৰ দাবী আছিল তেখেতসকলে সদায় এটা কথা কৈ আহিছিল যে তেখেতসকলৰ কৰম পূজাটো এটা ডাঙৰ পৰব এই কৰম পূজাৰ কাৰণে বন্ধ দিব লাগে অহা কালিলে দিনটো কৰম পূজাৰ কাৰণে
বন্ধ ঘোষণা রাজ্য সরকারে করেছে করম করম পূজার কারণে অহাকালির দিন বন্ধ থাকিব এইটো মন এই বছৰৰ কাৰণে এইটো সিদ্ধান্ত হৈছে নিশ্চয় আকৌ অহা বছৰৰ বন্ধৰ লিষ্ট যেতিয়া কেবিনেটে এপ্ৰুভ কৰিব সেই সময়ত সেই প্ৰস্তাৱ আহিব কিন্তু এই বছৰৰ কাৰণে এইটো সিদ্ধান্ত হৈছে নিশ্চয় নিশ্চয় ষ্টেট হলিডে হ'ব করম পূজার কারণে ইয়ার উপরেও আমার আপনাদের জানে যে ইয়ার আগতে পি ডব্লিউ ডি বিল্ডিংত আমার বহুকেইটা ডিভিজন আর সাব ডিভিজন মুক্তি করা হয়েছে আর প্রায় ডিস্ট্রিক্টে আগতে ডিভিজন নাছিল সাব ডিভিজন সমষ্টিত নাছিল এটা পি ডব্লিউ বিল্ডিংৰ সেইখিনি কাম আৰম্ভ কৰাৰ পিছত আজি এটা সুকীয়া সিদ্ধান্ত লোৱা হৈছে আমি দেখিছোঁ যে স্বাস্থ্য বিভাগ আৰু শিক্ষা বিভাগৰ ক্ষেত্ৰত যথেষ্টখিনি পি ডব্লিউ ডিয়ে কৰিব লগা কাম আছে বিশেষকৈ বিল্ডিঙৰ মেডিকেল কলেজ হৈ আছে ইউনিভাৰ্চিটি হৈ আছে গতিকে এই গোটেই কনষ্ট্ৰাকশ্যনৰ কথাখিনি যিহেতু পি ডব্লিউ ডি বিল্ডিঙে কৰে আজি এটা নতুন পোষ্ট ক্ৰিয়েট কৰা হৈছে পি ডব্লিউ চিফ ইঞ্জিনিয়ার পি ডব্লিউ ডি বিল্ডিং হেলথ এন্ড এডুকেশন পি ডব্লিউ ডি মানে চিফ ইঞ্জিনিয়ার বিল্ডিং হেলথ এন্ড এডুকেশন হেলথ আর এডুকেশনের কারণে একটা সুকিয়া মানে এজন সুকিয়া চিফ ইঞ্জিনিয়ার আর তার লগত যাবতীয় যেখানে লাগে সেইখানে ঠিক করা হয়েছে আর এইখানে ইয়ার দ্বারা যাতে স্বাস্থ্য ক্ষেত্র আর শিক্ষার ক্ষেত্র যথেষ্ট খৰতকীয়াভাৱে কাম কৰি যাব পৰা যায় এইখিনি আজি বিশেষকৈ গুৰুত্বপূৰ্ণ সিদ্ধান্ত আমাৰ আজিৰ কেবিনেটে গ্ৰহণ কৰিছে বন বিভাগৰ সিদ্ধান্ত আপোনালোকে পালে শিক্ষা বিভাগৰ সিদ্ধান্ত আপোনালোকে পালে গতিকে আটাইকেইটা সিদ্ধান্ত আমি আজি আপোনালোকক অৱগত কৰিলোঁ কি কি চিপ মানে বিল বা মানে পি ডব্লিউ ডি যিটো বিল্ডিং আগৰ বিল্ডিঙৰ এজন চিফ ইঞ্জিনিয়াৰ আছিল তেওঁ সকলো কাম কৰিছিল এতিয়া নতুনকৈ আৰু এজন আৰু এটা মুখ্য অভিযন্তাৰ পদ সৃষ্টি কৰা হৈছে যিটো পদ যিটো যিটো মানে যাক আমি দায়িত্ব স্পেচিয়েলি ডেডিকেটেড কৰিব বিচাৰিছোঁ ন্যস্ত কৰিব বিচাৰিছোঁ হেলথ আৰু এডুকেশ্যন হেলথ আৰু এডুকেশ্যনৰ কাম কৰিবৰ কাৰণে এজন পি ডব্লিউ ডি বিল্ডিঙৰ চিফ ইঞ্জিনিয়াৰ আৰু এটা কথা মই কৈ থ'বলৈ বিচাৰিছোঁ প্ৰমোশ্যনৰ ক্ষেত্ৰত আমি এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ বিশেষকৈ ডেপুটি ডাইৰেক্টৰ আৰু জইণ্ট ডাইৰেক্টৰ ৰেংকত এটা নিৰ্দিষ্ট সময় পাৰ হ'লেহে প্ৰমোশ্যন দিব পাৰে যাৰ কাৰণে আমাৰ ওপৰৰ বিষয়াসকল প্ৰমোশ্যন হ'ব নোৱাৰাৰ কাৰণে নাইকিয়া হৈ গৈছে মানে ওপৰত খালী হৈ গৈছে সেইকাৰণে আমি ডেপুটি কোনোবা এজন যদি ডেপুটি ডাইৰেক্টৰ হয় কোনোবা এজন যদি জইণ্ট ডাইৰেক্টৰ হয় নেক্সট প্ৰমোশ্যনৰ কাৰণে এবছৰ সেইটো পোষ্টত থাকিলে তেখেতে প্ৰমোশ্যন পাবলৈ ইলিজিবল হ'ব মিনিমাম টাইমটো নিৰ্ধাৰণ কৰা হৈছে আগতে মিনিমাম টাইমটো এই ধৰণৰ নাছিল কৃষি বিভাগত ডেপুটি ডাইৰেক্টৰ আৰু জইণ্ট ডাইৰেক্টৰ পোষ্টৰ পৰা নেক্সট ওপৰৰ পোষ্টলৈ প্ৰমোশ্যন হ'বৰ হ'লে তেওঁলোকে মিনিমাম এবছৰ সেই পোষ্টত চাকৰি কৰিলেই তেওঁলোকে প্ৰমোশ্যনৰ কাৰণে যোগ্যতা অৰ্জন কৰিব এইখিনিয়ে আজি সিদ্ধান্ত আপোনালোকক আমি অৱগত কৰিলোঁ ধন্যবাদ এয়া আছিল সংবাদমেলৰ পোনপটীয়া সম্প্ৰচাৰ